নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅত মৰস্মিতা বঙাইগাঁৱৰ ৱৰ্ল্ড কলনীত গুলীচালনাৰ ঘটনা গুলী ফুটাই ছজনীয়া যুৱকৰ দলৰ তাণ্ডৱ শনিবাৰে নিশা ৱৰ্ল্ড কলনীৰ ৰাতুল মিধি নামৰ যুৱকজনৰ ঘৰত গুলীচালনাৰ ঘটনা সংঘটিত হয় শনিবাৰে নিশা ৰাতুল মিধি নামৰ যুৱকজনৰ প্ৰৱেশ কৰিছিল ছজনীয়া যুৱকৰ দলে প্ৰথমে দুয়োটা পক্ষৰ মাজত কাজিয়াৰ সূত্ৰপাত ঘটে তৰ্কাতৰ্কিতে ক্ষান্ত নাথাকি যুৱকৰ দলটোৱে শূন্যলৈ গুলী ফুটাই সন্ত্ৰাসৰ সৃষ্টি কৰিছে শূন্যলৈ গুলীচালনা কৰি পলায়নৰ চেষ্টা কৰাৰ সময়তে ৰাজপথত গাড়ীৰ সন্মুখত পৰে এজন যুৱক লগে লগে ৰাইজে পিষ্টলসহ প্ৰসেনজিত বেনাৰ্জী নামৰ এজন যুৱকক আটক কৰিছে শনিবাৰে নিশাই ঘটনাস্থলীত উপস্থিত হৈ বঙাইগাঁও আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত আৰক্ষীয়ে প্ৰসেনজিত বেনাৰ্জীৰ পৰা পিষ্টলসহ জব্দ কৰিছে তিনিজায় সজীৱ গুলী আৰক্ষীয়ে জব্দ কৰিছে ছজনীয়া দুৰ্বৃত্তৰ দলটোৰ বাহনখন ৰনী দাস নামৰ যুৱকজনৰ হিং ধৰ্ষণকাণ্ড কপাই গৈছে সমগ্ৰ ৰাজ্য এতিয়াও পলাতক অৱস্থাত আছে ছাত্ৰী দলবদ্ধ ধৰ্ষণকাণ্ডৰ অন্য দুই অভিযুক্ত গোলাবুদ্দিন আৰু ফৰিদুল পলাতক দুই অভিযুক্ত বিচাৰি নগাঁও আৰক্ষী অব্যাহত ৰাখিছে অভিযান ধৰ্ষণকাণ্ডৰ তিনিদিনৰ পিছতো আন দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিব নোৱাৰাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ তথা দল সংগঠন আৰক্ষীৰ বিৰুদ্ধে ক্ষোভজাৰি ধৰ্ষণকাৰীক ফাঁচীৰ দাবী দুদিন ধৰি উত্তাল হৈ আছে ডিঙৰ ৰাজপথ আজি তৃতীয় দিনাও ঢিঙৰ ৰাজপথত প্ৰতিবাদত নামিব দল সংগঠনৰ লগতে স্থানীয় ৰাইজ অৱশ্যে সদৌ অসম ছাত্ৰ সন্থাই অনিৰ্দিষ্টকাললৈ ঢিং বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু সেয়া প্ৰত্যাহাৰ কৰে উজনি অসমত বাস কৰা মিয়া সম্প্ৰদায়ৰ লোকক উজনি এৰাৰ বাবে সাতদিনৰ সময়সীমা বান্ধি দিলে উজনিৰ দল সংগঠনে মিয়াৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰি সংগঠনসমূহৰ সিদ্ধান্তক লৈ শাসক বিৰোধীৰ নেতা মন্ত্ৰীৰ মাজত মতানৈক্যৰ সৃষ্টি হৈছে বিজেপিয়ে অসমৰ পৰা মিয়া খেদিব নোৱাৰে বুলি হুংকাৰ দিছে কংগ্ৰেছ বিধায়ক আব্দুল ৰচিদ মণ্ডলে অসমৰ পৰা কোনেও মিয়া খেদিব নোৱাৰে বুলি প্ৰত্যাহ্বান জনোৱাৰ পিছত উজনি অসমত তৎপৰ হৈছে বিভিন্ন জাতীয় দল সংগঠন কৰ্মসূত্ৰে উজনি অসমত থকা একাংশ মিয়া সম্প্ৰদায়ৰ লোকক সকিয়নি দিছে বিভিন্ন দল সংগঠনে ইফালে কংগ্ৰেছী বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিছো বুলি বীৰ লাচিত সেনা অসমৰ নেতা শৃংখল চলিহাই মন্তব্য কৰাৰ পিছতেই উজনিত নামনিত অধিক মিয়াৰ মাজত উত্তেজনাই বিৰাজ কৰিছে জাতীয় সংগঠনসমূহে দিয়া দাবী নিয়ম মানি নচলাসকলৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ হুংকাৰ দিছে উজনিৰ 17টা জাতীয় দল সংগঠনে ইতিমধ্যে উজনি অসমত কেইবাটাও চৰ্ত দাঙি ধৰিছে ইয়াৰ ভিতৰত অন্যতম আছিল উজনি অসমত খিলঞ্জীয়াৰ বাদে বহিৰাগত লোকক যাতে কোনেও মাটি বিক্ৰী কৰিব নোৱাৰে উজনিৰ পৰা মিয়া খেদি পঠিওৱা প্ৰসংগত প্ৰতিক্ৰিয়া বিধায়ক বিশ্বজিৎ ফুকনৰ কেৱল উজনি অসমেই নহয় সমগ্ৰ অসমৰ মিয়াৰ পৰা মুক্ত হ'ব লাগে এই মন্তব্য বিজেপিৰ বিধায়ক বিশ্বজিৎ ফুকনৰ ঢিঙৰ ঘটনাৰে জড়িত কঠোৰ শাস্তি বিচাৰিছিল অসমৰ ৰাইজে ধৰ্ষণকাৰী তফাজুল ইছলামৰ মৃত্যুক লৈ প্ৰতিক্ৰিয়া আজি কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডত অভিযুক্ত সঞ্জয় ৰায়ৰ পলিগ্ৰাফ টেষ্ট হোৱাৰ সম্ভাৱনা শনিবাৰে কাৰিকৰী সমস্যাৰ বাবে কাৰাগাৰৰ সঞ্জয় ৰায়ৰ পলিগ্ৰাফ টেষ্ট সম্পন্ন হোৱা নাছিল আজি চি বি আইৰ তৰফৰ পৰা সম্পন্ন কৰা হ'ব পলিগ্ৰাফ টেষ্ট কলকাতাত ধৰ্ষণ আৰু হত্যাকাণ্ড গোচৰৰ সৈতে জড়িত প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষৰ পলিগ্ৰাফ টেষ্ট সম্পন্ন শনিবাৰে চি বি আইৰ তৰফৰ পৰা সন্দীপ ঘোষকে ধৰি ছজন লোকৰ পলিগ্ৰাফ টেষ্ট সম্পন্ন কৰা হয় 9 আগষ্টৰ নিশা কৰ্তব্যত থকা প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষ আৰু 4জন চিকিৎসক আৰু 1জন অসামৰিক স্বেচ্ছাসেৱকৰ পলিগ্ৰাফ টেষ্ট কৰা হয় দিল্লীৰ কেন্দ্ৰীয় ফৰেনচিক বিজ্ঞান পৰীক্ষাগাৰৰ পলিগ্ৰাফ বিশেষজ্ঞৰ এটা দলে এই টেষ্ট সম্পন্ন কৰে অতি শীঘ্ৰে মহাকাশৰ পৰা পৃথিৱীলৈ উভতিব ভাৰতৰ কন্যা 2025 বৰ্ষৰ আৰম্ভণিতে স্পেচ এক্স বাহনত পৃথিৱীলৈ উভতি আহিব সুনীতা উইলিয়ামছ নাছাই প্ৰকাশ কৰিছে কথা উল্লেখ যে প্ৰায় দুমাহ ধৰি মহাকাশত আবদ্ধ হৈ আছে ভাৰতীয় মূলৰ মহাকাশচাৰী সুনীতা উইলিয়ামছ আৰু বেৰী উইলম পাকিস্তানৰ বেলুচিস্তানৰ পিচিনৰ জিলাত ভয়ংকৰ বোমা বিস্ফোৰণ শনিবাৰে সংঘটিত বোমা বিস্ফোৰণত দুটি শিশু নিহত হোৱাৰ লগতে 16জনকৈ লোক আহত হৈছে পিচিনৰ আৰক্ষী মুখ্য কাৰ্যালয়ৰ সমীপতে এই ঘটনা সংঘটিত হৈছে ছচিয়েল মিডিয়া প্লেটফৰ্মৰ টেলিগ্ৰামৰ জনক বহুল দুৰ্ভগ ফ্ৰান্সৰ বৰগেট বিমানবন্দৰত আটক কৰা হৈছে আজাৰবাইজানৰ পৰা বিমানযোগে আহি থকা অৱস্থাতে ফ্ৰান্সৰ আবকাৰী বিভাগে পল দুৰ্ভগ আটক কৰিছে ড্ৰাগছ সৰবৰাহ আৰু ধন কেলেংকাৰীৰ অভিযোগত আটক কৰা হৈছে টেলিগ্ৰামৰ জনক দুৰ্ভগক চিৰাঙৰ জখনা ঘটনা দুগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন আৰক্ষী গাঁওৰক্ষী বাহিনী সভাপতিৰ ৰক্ষক হৈ ভক্ষকৰ ভূমিকা পালন কৰা জহিৰুদ্দিন দেৱানৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ সমগ্ৰ ঘটনাক লৈ চিল্লি এলেকাত তীব্ৰ চাঞ্চল্য ছাত্ৰীক যৌন নিৰ্যাতন চলোৱা গাঁওৰক্ষী বাহিনীৰ সভাপতিক গ্ৰেপ্তাৰৰ দাবী সভাপতি জহিৰুদ্দিনে কৌশলেৰে মাতি নিয়ে অসমীয়া দুই ছাত্ৰীক বহিৰাজত কাম দিয়াৰ চলেৰে ঘৰৰ পৰা মাতি নিছিল সম্প্ৰতি অভিযুক্ত জহিৰুদ্দিন দেৱান পলাতক অৱস্থাত আছে গ্ৰেপ্তাৰ হ'ল লখিমপুৰৰ শিশু ধৰ্ষণকাৰী মাতাবালি লখিমপুৰৰ
ফুকন হাতত ন বছৰীয়া কন্যা শিশুক ধৰ্ষণৰ চেষ্টা কৰিছিল যোৱা 17 আগষ্টত মছজিদৰ আজান দিয়া মাতাবালিয়ে সংঘটিত কৰিছে ঘটনা তাৰ পিছতে পলাতক হৈ আছিল কিখুৰী জোনৰ আতিশয্য চলোৱাৰ অভিযোগত লক্ষীপুৰৰ গ্ৰেপ্তাৰ এজন গ্ৰেপ্তাৰ হোৱা নিৰ্যাতনকাৰীটোৰ নাম হাফিজ আলী পানীগাঁও আৰক্ষী নিশা গ্ৰেপ্তাৰ কৰিছিল হাফিজক নিজৰ দোকানৰ ভিতৰত এগৰাকী কিখুৰীক যৌন আতিশয্য চলাইছিল লম্পটোৱে পৰোক্ষ ছাত্র সন্থাৰ বিশেষ পদক্ষেপ আছুৱে গ্ৰহণ কৰিছে ঢিঙৰ ভুক্তভোগী ছাত্ৰীৰ পঢ়াৰ দায়িত্ব ছাত্ৰীগৰাকীৰ পঢ়াৰ সম্পূৰ্ণ খৰচ বহন কৰিব আছুৱে মৰিগাঁৱত এক ঘোষণা আছু সভাপতি উৎপল শৰ্মা তিনিচুকীয়াৰ গুৰিজানৰ ডলফিন পইণ্টত অঘটন কিহু চাবলৈ গৈ হলিল সমাধি দুজন কিশোৰৰ নৱম আৰু দশম শ্ৰেণীৰ অধ্যয়নত আছিল কিশোৰদ্বয় প্ৰায় 7-5 জনীয়া এটা কিশোৰৰ দল গৈছিল ডলফিন পইণ্টলৈ পানীলৈ নামি যোৱাৰ সময়কে সন্ধানহীন হৈছে কিশু দুজন স্থানীয় লোকৰ সহযোগত মৃতদেহ উদ্ধাৰ যোৰহাটৰ তিতাবৰত সংঘটিত হৈছে জঘন্য কাণ্ড শহুৰেকৰ বিৰুদ্ধে বোৱাৰীকে আনিছে যৌন নিৰ্যাতনৰ অভিযোগ তিতাবৰৰ দেওঘৰীয়াত সংঘটিত হৈছে ঘটনা পলাতক শহুৰেক যাদৱ বৰাক ৰাইজে আটক কৰি গতাই দিয়ে আৰক্ষী বোৱাৰীকৰ সতীত্ব হৰণ কৰা লম্পট শহুৰেকৰ বিৰুদ্ধে ওলাই আহিল ৰাইজ ধৰ্ষণকাৰী শহুৰেক যাদৱ বৰাক কঠোৰ শাস্তিৰ দাবী জনালে স্থানীয় মহিলাসকলে কিছুদিনৰ পূৰ্বে সংঘটিত হৈছিল ধৰ্ষণৰ ঘটনা ধৰ্ষণ কৰি বোৱাৰীকক এই কথা কাকো নকবলৈ ভাবুকি দিছিল লম্পট যাদৱ বৰাই মংগলদৈৰ 14 বছৰীয়া কিশোৰীক ধৰ্ষণ লম্পটৰ গ্ৰেপ্তাৰ প্ৰদীপ নাথ নামৰ ধৰ্ষণকাৰীটো ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল ধৰ্ষিতা কিশোৰীগৰাকী 5 মাহৰ অন্তঃসত্তা মাতৃয়ে চিকিৎসকৰ ওচৰলৈ নিয়াত পোহৰলৈ আহে সমগ্ৰ ঘটনা ইফালে হুজাইটো এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন শিক্ষকৰ টিউচন শিক্ষকৰ কামনাৰ বলি হ'ল এগৰাকী ছাত্ৰী শিক্ষকৰূপী লম্পট বিশ্বজিৎ দাসক ৰাইজে উত্তম মাধ্যম পঠাই গতাই দিলে আৰক্ষীক লম্পট বিশ্বজিৎ দাস হুজাৰ এখন ব্যক্তিগত বিদ্যালয়ৰ শিক্ষক ভাইৰেল হৈছিল অপকৰ্মৰ ভিডিঅ' ছাত্ৰীৰ ধৰ্ষণকাৰী হুজাৰ বিশ্বজিৎ দাসে পূৰ্বেও এনে ঘটনা সংঘটিত কৰিছিল ধৰ্ষণৰ ভিডিঅ' প্ৰস্তুত কৰি সামাজিক মাধ্যমত ভাইৰেল কৰিছিল বিশ্বজিৎ দাসে ভিডিঅ' ভাইৰেলৰ পিছতে স্থানীয় ৰাইজে উত্তম মাধ্যম পঠাই লম্পট শিক্ষক বিশ্বজিৎ দাসক গতাই দিয়ে তিনিচুকীয়াৰ শ্ৰীপুৰীয়াত 7 বছৰীয়া শিশুক যৌন নিৰ্যাতনৰ প্ৰচেষ্টা অভিযুক্ত জুন হালৈক পানী তোলাৰ পৰা আটক তিনিচুকীয়া আৰক্ষীৰ চকলেট দিয়াৰ প্ৰলোভনেৰে এটি 7 বছৰীয়া কন্যা শিশুক যৌন নিৰ্যাতন পেচাত মাংস বেপাৰী লম্পট জুন হালৈ সামাজিক মাধ্যমত বিতৰ্কিত মন্তব্য কৰি আৰক্ষীৰ ওখত শিক্ষক ভিক্টৰ দাস কামৰূপৰ দদৰাস্থিত ভিক্টৰ দাসৰ বাসগৃহত হাজো আৰক্ষীৰ অভিযান বিতৰ্কিত শিক্ষকগৰাকীয়ে সামাজিক মাধ্যমত লাইভ সম্প্ৰচাৰযোগে দিছিল উচতনিমূলক মন্তব্য বিগত 3 দিন ধৰি সামাজিক মাধ্যমত অশ্লীল মন্তব্য কৰি আহিছিল ভিক্টৰ দাসে মুখ্যমন্ত্ৰীকে ধৰি কেইবাজনো লোকৰ বিৰুদ্ধে কৰিছিল অশ্লীল মন্তব্য 100 বিজেপি কৰ্মীৰ এজাহাৰৰ পিছতে আৰক্ষীৰ অভিযান ভিক্টৰৰ বাসগৃহৰ পৰা জব্দ কম্পিউটাৰ ছেটসহ এটা মোবাইল ফোন বাংলাদেশৰ ভাতৃঘাটী সংঘৰ্ষৰ পিছতে ভাৰতৰ প্ৰৱেশ বহু বাংলাদেশৰ নাগৰিকৰ বদৰপুৰ ৰেল ষ্টেচনত গ্ৰেপ্তাৰ দুগৰাকী বাংলাদেশী নাগৰিক গ্ৰেপ্তাৰ হোৱা বাংলাদেশী নাগৰিকদ্বয় মাছুম খান আৰু সোনিয়া আখতাৰ আগৰতলা হৈ ভাৰতত প্ৰৱেশ কৰিছিল বাংলাদেশী নাগৰিকদ্বয় ঢেকিয়াজুলি চিৰাজুলিত নাৰী নিৰ্যাতন ধৰ্ষণকাণ্ডৰ বিৰুদ্ধে নেমচুৰ প্ৰতিবাদ ঢিঙৰ ধৰ্ষণকাৰীক ফাঁচীৰ দাবীত উত্তাল প্ৰতিবাদ উত্তৰ পূব সংখ্যালঘু ছাত্ৰ সন্থাৰ চিৰাজুলিৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথলৈ ওলাই আহিল মুছলমান সম্প্ৰদায়ৰ লোক কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ প্ৰতিবাদ অব্যাহত আছে শনিবাৰে পুৱা কলকাতাৰ ৰবীন্দ্ৰ সৰোবৰত দেখা গ'ল দীঘলীয়া প্ৰতিবাদী সমদল পুৱা খোজকাঢ়িবলৈ অহা শ শ লোক সংগঠিত হৈ প্ৰতিবাদী সমদল উলিয়ায় শিলচৰৰ ছাত্ৰী অপহৰণৰ চেষ্টা ই ৰিক্সা চালকৰ অসম বিশ্ববিদ্যালয়ৰ MBA প্ৰথম ষাণ্মাসিকৰ এগৰাকী ছাত্ৰীক অপহৰণৰ চেষ্টা সৌভাগ্যক্ৰমে ছাত্ৰীগৰাকী ৰক্ষা পৰে ই ৰিক্সা চালকৰ পৰা এই সন্দৰ্ভত শিলচৰৰ ৰঙীৰখাৰী থানাত এখন গোচৰ ৰুজু কৰা হৈছে শেহতীয়াকৈ অসম বিশ্ববিদ্যালয়ৰ এগৰাকী গৱেষিকাও বলি হৈছিল যৌন নিৰ্যাতনৰ বৃহস্পতিবাৰে ছাত্ৰীগৰাকীক গন্তব্য স্থানৰ পৰিৱৰ্তে অন্য পথেৰে লৈ যোৱাৰ চেষ্টা কৰিছিল ই ৰিক্সা চালকে ঘটনাৰ সময়ত ই ৰিক্সা চালকৰ সৈতে আছিল আন এজন যুৱকো স্থানীয় লোকৰ তৎপৰতা ৰক্ষা পৰে যুৱতীগৰাকী বজাৰৰ শাক পাচলিৰ মূল্য বৃদ্ধিয়ে চিন্তিত কৰি তুলিছে গ্ৰাহকক আলু পিঁয়াজ নহৰুকে ধৰি অন্যান্য শাক পাচলিৰ অস্বাভাৱিক মূল্য বৃদ্ধি ঘটিছে কলিয়াবৰৰ বজাৰত শাক পাচলি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ জুই চাই দামত অতিষ্ঠ হৈ পৰিছে গ্ৰাহক কলিয়াবৰৰ প্ৰতি কিলো পিঁয়াজৰ মূল্য 60 টকা প্ৰতি কিলো আলুৰ মূল্য 40-50 টকা হৈছেগৈ প্ৰতি কিলো নহৰুৰ দাম 280 টকা অধিকাংশ শাক পাচলিৰ মূল্য 40 টকাৰ অধিক হৈছেগৈ মধ্যভোগীৰ বাবে বজাৰত বৃদ্ধি পাইছে শাক পাচলিৰ দাম জিলা প্ৰশাসনে সকলো দেখিও নিৰৱতা অৱলম্বন কৰিছে
অশোক সিংহলৰ গৃহ সমষ্টি চৰকাৰী ধনৰ অপচয় 20 লাখ টকা গ্ৰাম উন্নয়নৰ পুঁজিৰে নিৰ্মাণ কৰা শিশু উদ্যান জৰাজীৰ্ণ ঢেকিয়াজুলিৰ নাৰেং কাটিত নিৰ্মাণ কৰা শিশু উদ্যানত ওলমিছে তলা হাবি জংঘলেৰে আৱৰি ধৰিছে জৰাজীৰ্ণৰ অৱস্থালৈ পৰ্যৱেক্ষিত হৈছে শিশু উদ্যানখন কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাৰ প্ৰতিবাদত ৰঙিয়াটো সেয়া কাৰ্যসূচী সদৌসম লেখিকা সমাৰোহ সমিতিৰ প্ৰতিবাদ ৰঙিয়া শাখাৰ উদ্যোগত শুক্ৰবাৰে লিখা উলিওৱা এই প্ৰতিবাদী সমদল নিশা হাতে হাতে মমবাতি লৈ দেশ জোকাৰি যোৱা ধৰ্ষণকাণ্ডৰ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা হয় তিনিচুকীয়াত প্ৰতিবাদ কৰিবলৈ গৈ আৰক্ষীৰ হাতত প্ৰহৃত হোৱা উমানন্দ মুদৈ চিকিৎসাধীন ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ তিনিচুকীয়া জিলাৰ নেতা উমানন্দ মুদৈ মৰাণ তিনিচুকীয়াৰ থানা চাৰিআলিত কৰা প্ৰতিবাদৰ সময়ছোৱাত আহত হৈছিল ব্যক্তিজন মালদিহা জাইকাৰ বিৰুদ্ধে কিউব কংগ্ৰেছৰ জ্যেষ্ঠ নেতা মেহদী আলম বৰাৰ হেদায়তপুৰত উন্মুক্ত গাঁতত সোমাল মেহদী আলম বৰাৰ বাহন জাইকাৰ কাম চলি থকাৰ বাবে উন্মুক্ত অৱস্থাত আছিল এটা গাঁত উন্মুক্ত গাঁতত সোমাই যায় মেহদী আলম বৰাৰ বাহনখন শনিবাৰে মহাপুৰুষ মাধৱদেৱৰ 428 সংখ্যক তিৰুভাতিথি পালন হৰিনামৰ ধ্বনিৰে মুখৰ ৰাজ্যৰ প্ৰতিটো সত্ৰ নামঘৰ পুৱাৰে পৰা ঢেকীয়াখোৱা আঠখেলীয়া নামঘৰ মাজুলীত ভক্তৰ ভিৰ হোৱা পৰিলক্ষিত হয় সত্ৰনগৰী বৰপেটাতো 10 দিনীয়াকৈ পালন কৰা হয় মহাপুৰুষজনাৰ কীৰ্তন মহোৎসৱ পুৱাৰে পৰা হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ মহাপুৰুষ মাধৱদেৱৰ তিৰুভাতিথি উপলক্ষে ৰাজ্যৰ সত্ৰ নামঘৰসমূহত ভক্তপ্ৰাণ ৰাইজৰ নাম কীৰ্তন বৰপেটা সত্ৰত মহা সমাৰোহেৰে পালন কৰা হৈছে মহা মাধৱদেৱৰ তিৰুভাতিথি মাধৱদেৱৰ তিৰুভাতিথি উপলক্ষে কীৰ্তন মহোৎসৱ হিচাপে পালন কৰা হয় বৰপেটা সত্ৰত শনিবাৰে পুৱাৰে পৰা যোৰহাটৰ শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰতো ভক্তপ্ৰাণ ৰাইজৰ সমাগম ঘটা পৰিলক্ষিত হ'ল আঠখেলীয়া প্ৰভুৰ শ্ৰী চৰণত সেৱা ল'বলৈ অসমৰ ভিন্ন প্ৰান্তৰ পৰা সমাগম ঘটিল ৰাইজৰ মহাপুৰুষ মাধৱদেৱৰ 428 সংখ্যক তিৰুভাৱ তিথি পালন কৰিলে শ্ৰী শ্ৰী আঠখেলীয়া বৰ নামঘৰত সত্ৰবিধ মাজুলীতো উখল মাখল পৰিৱেশে বিৰাজ কৰে মহাপুৰুষ মাধৱদেৱৰ 428 সংখ্যক তিৰুভাৱ তিথি উপলক্ষে নাম কীৰ্তন মাজুলীৰ সত্ৰ নামঘৰসমূহত মাজুলীৰ 32খন সত্ৰ 200ৰো অধিক নামঘৰত তিথি পালন কৰিলে ভকত বৈষ্ণৱে লখিমপুৰত মাধৱদেৱৰ জন্মস্থান লেটেকু পুখুৰীত মাধৱদেৱৰ তিৰুভাৱ তিথি পালন 428 সংখ্যক তিৰুভাৱ তিথি উপলক্ষে ভকত বৈষ্ণৱেৰে উদুলি উদুলি হৈ পৰে লেটেকু পুখুৰী পুৱা উষা কীৰ্তনেৰে আৰম্ভ হয় তিৰুভাৱ তিথিৰ কাৰ্যসূচী অগণন ভকত বৈষ্ণৱৰ কোট বৈছে লেটেকু পুখুৰীলৈ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Weather report presented by Sunrise. পুনৰাবৃত্তি কৰিব বিচাৰিছে সংগঠনসমূহে 1 সপ্তাহৰ ভিতৰত উজনি অসমৰ যিবোৰ মিয়া আছে মিয়াবোৰে তালি টোপোলা বান্ধি ইয়াৰ পৰা প্ৰস্থান কৰক নহ'লে কিন্তু পৰিস্থিতি ভীষণ হ'ব আমি স্পষ্টভাৱে কৈ দিছো বাৰে বাৰে মিয়াই আমাৰ খিলঞ্জীয়া যুৱতীক ধৰ্ষণ কৰিব বাৰে বাৰে মিয়াই আমাৰ খিলঞ্জীয়া যুৱতীক ধৰ্ষণ কৰি হত্যা কৰিব এই কামডোৰ আমি চাই থাকিব নোৱাৰো উজনি অসমৰ দল সংগঠনৰ এনে সিদ্ধান্তৰ বিৰোধিতা কংগ্ৰেছৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ উজনি অসমৰ জনজাতীয় সংগঠন আৰু শাসকীয় চৰকাৰক প্ৰত্যাহ্বান জনাই পশ্চিম গোৱালপাৰাৰ বিধায়কজনে ক'লে বিজেপি চৰকাৰে অসমৰ পৰা খেদিব নোৱাৰে মিয়া লোকক 9 বছৰত বিজেপি চৰকাৰে খেদিছে কেৱল 26জন বিদেশীক ভাৰতৰ নাগৰিক ভাৰতৰ পৰা খেদিব পাৰিব কোনে পাৰিব কাৰ কয় কিমান দম আছে ভাৰতৰ পৰা ভাৰতৰ নাগৰিক খেদিব কেইজন খেদিব পাৰিছে তোমালোকে ইমান দিনৰ পৰা এইটো মোৰ হাতত ৰিপৰ্ট আছে না আজি ইমান বছৰ তোমালোকেতো অসমতে আজি কিমান বছৰ 9 বছৰ চৰকাৰ চলাইছা কেইজন খেদিব পাৰিছা মাত্ৰ 9 বছৰত মাত্ৰ 26জনক খেদিব লাখ লাখ বিদেশী যদি আছে কেন্দ্ৰত তোমালোকৰ চৰকাৰ অসমত তোমালোকৰ চৰকাৰ
একে সুৰতে সুৰ মিলাই এআইডিএফৰ বিধায়ক ৰফিকুল ইছলামে কলে মুখ্যমন্ত্ৰীৰ উচতনিত এনে সিদ্ধান্ত লৈছে সংগঠনসমূহে। এই ক্ষেত্ৰত গৃহ বিভাগে ব্যৱস্থা লোৱাৰ আহ্বান জনালে বিধায়কজনে। মুখ্যমন্ত্ৰী উচতনি দিলেতো এনেকুৱা ধৰণৰ এটা পৰিৱেশ হ'বই। মই ভাবোঁ এটা ডেম'ক্ৰেটিক কাণ্ট্ৰি ভাৰতবৰ্ষ, আইনৰ শাসন চলে, সংবিধান মতে ৰাজ্য চলে, ৰাষ্ট্ৰ চলে, দেশ চলে। গতিকে সংবিধান মতে, আইন মতে, কানুন মতে ৰাজ্য ৰাষ্ট্ৰ দেশ চলিব। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া ব্যৰ্থতা থাকিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই উচতনি দি পৰিৱেশ বেয়া কৰাৰ চেষ্টা নকৰিব। বিৰোধীয়ে বিৰোধিতা কৰিলেও উজনি অসমত মিয়াহাটাও আন্দোলনক সমৰ্থন জনাইছে বিজেপিৰ বিধায়কসকলে। উজনি অসমত এনেধৰণৰ মিয়াৰ বিৰুদ্ধে আন্দোলনৰ প্ৰয়োজন থকাৰ কথা ক'লে বিধায়ক মানৱ ডেকাই। মিয়াৰ যি অগ্ৰাসন, মিয়াৰ পৰা কি ভয়াৱহতা আছে, এই ভয়াৱহতাটো যদি উপলব্ধি কৰিবলৈ হয় এয়াই হ'ল উত্তম সময়। কাৰণ আমি যিকোনো মিয়াৰ অপৰাধ, মিয়াৰ অগ্ৰাসনৰ বিৰুদ্ধে এই চৰকাৰখনে যিমান মাৰ বান্ধি থিয় হৈ আছে, কোনো চৰকাৰ আৰু ভৱিষ্যতে অসমৰ ৰাইজে নাপাব। কেৱল উজনিতে নহয়, সমগ্ৰ অসমতে এনে মিয়াখেদা আন্দোলনৰ পোষকতা বিজেপি বিধায়ক বিশ্বজিৎ ফুকনৰ। গুৱাহাটীৰ পৰা হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বংগীয় মূলৰ সংখ্যালঘুৰ প্ৰতি হঠাৎ দৰদ জন্মিছে অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ। সংখ্যালঘুৰ উন্নয়নৰ নামত থকা বৰ্ডখনে বংগমূলীয় সংখ্যালঘুলৈ দিছে ই ৰিক্সাৰ যোগান। অসমত থকা 428 বংগমূলীয় সংখ্যালঘু লোকলৈ বৰ্ডে যোগান ধৰিব খুজিছে মুঠ প্ৰায় 7 কোটি টকা মূল্যৰ ই ৰিক্সা। তাকে লৈ সমালোচনাত মুখৰ বিৰোধী। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন সময়ত বংগীয় মূলৰ মুছলমানসকলক লৈ তুচ্ছ তাচ্ছিল্য কৰাৰ লগতে সেইসকল লোকক সন্দেহযুক্ত নাগৰিক বুলি কোৱাৰ সময়তে এতিয়া অসমৰ সংখ্যালঘু উন্নয়ন বৰ্ডে সেইসকল লোকলৈ দৰদ উপৰিছে, যাৰ বাবে তেওঁলোকক এখন দুখন নহয় 427 ই ৰিক্সা, মানে প্ৰায় 6 কোটি টকা মূল্যৰ এই ই ৰিক্সা। জামুগুৰিহাটত 268 গৌৰৱোজ্জ্বল বোকা খেচা ভাওনাৰ প্ৰস্তুতি তুংগত। জামুগুৰিহাটৰ পাতলচুৰ গাঁৱৰ বোকা খেচা ভাওনাৰ প্ৰস্তুতি, সমূহীয়া হজত ব্যস্ত গাঁৱৰ যুৱক যুৱতী, ডেকা বুঢ়াসকলো সজাৰ পৰা তোলা হৈছে ঐতিহ্যমণ্ডিত বোকা খেচা ভাওনা ক্ষেত্ৰ। শ বছৰ ধৰি অবিৰতভাৱে অনুষ্ঠিত হৈছে বোকা খেচা ভাওনা। এই ভাওনা উপভোগ কৰিবলৈ দূৰ দূৰণিৰ পৰা আহিছে হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজ। পাতলৰ চুক গাঁৱৰ ৰাইজে উপবাসে থাকি সম্পূৰ্ণ ধৰ্মীয় আৰু মাংগলিক পৰম্পৰাৰে অনুষ্ঠিত কৰিছে এই ভাওনা। বাক্সাত ৰাইজে কৰাক্ত কৰি আৰক্ষী গতালে 2 ড্ৰাগছ আসক্ত যুৱকক। আঙুলিয়াত ৰাইজে হাতেলোতে ধৰে 2 ড্ৰাগছ আসক্ত যুৱকক। চিৰিঞ্জেৰে ড্ৰাগছ লৈ থকা অৱস্থাতে স্থানীয় কেইজনমান যুৱকে আটক কৰে ড্ৰাগছ আসক্ত যুৱক দুজনক। যুৱক দুজন বিপুল হৰিজন আৰু ধনঞ্জয় বড়ো। গোলাঘাট মিঠাম চাপৰি ধনশিৰি নৈৰ প্ৰবল গৰা খহনীয়া, নৈৰ বুকুত জাহ যোৱাৰ উপক্ৰম, শ শ পৰিয়ালৰ মাটিভেটি। ধনশিৰি নৈৰ খহনীয়াত আতংকিত নৈপৰীয়া ৰাইজ। প্ৰতিদিনেই নৈৰ বুকুত জাহ গৈছে বহু লোকৰ মাটি বাৰী। বিধায়কক জনোৱাৰ পিছতো গুৰুত্ব নিদিয়াৰ অভিযোগ। শোণিতপুৰৰ 4 দুৱাৰত 3 লাখ টকা মূল্যৰ অৰুণাচলী সুৰা জব্দ। সুৰাসহ আৰু খ্যাত কৰিছে দুজন সৰবৰাহকাৰীক। অৰুণাচলৰ পৰা অসমলৈ অবৈধভাৱে সৰবৰাহ কৰিছিল সুৰাখিনি। জব্দ কৰি সুৰাখিনিৰ মূল্য 3 লাখ টকা হ'ব বুলি জানিব পৰা গৈছে। শিৱসাগৰ চহৰৰ এম পিৰ জুৱেলাৰী চৌহদত পুৱাই সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ। গহনা চুৰ কৰিবলৈ আহি আটক হ'ল এটা চুৰ। প্ৰিয়ম নাথ নামৰ চুৰটোক আটক কৰে এম পি জুৱেলাৰীৰ নিৰাপত্তাৰক্ষীয়ে। বিগত কেইবাদিনো ধৰি এম পি জুৱেলাৰীৰ চৌহদত চুৰি কাৰ্য সংঘটিত হৈ আহিছিল। অসম ৰাইফলছে চলোৱা অভিযানত মিজোৰামত জব্দ হৈছে ম্যানমাৰৰ মুদ্ৰা 25,55,00,000 মূল্যৰ ম্যানমাৰৰ কিয়াত মুদ্ৰা উদ্ধাৰ কৰিছে মিজোৰামৰ চম্পাইট। জাৰ্মানীত সংঘটিত হৈছে চামচনগৰ চুৰিকাঘাটৰ ঘটনা। জাৰ্মান মহোৎসৱৰ মাজতে দুৰ্বৃত্তৰ চুৰিকাঘাটত নিহত 3 লোক। মহানগৰীৰ ধাৰাপুৰত বিষাক্ত চকৰি ফেটি উদ্ধাৰ। ৰাজাৰ সৰ্প বন্ধু জিন্তু মণি দাসে উদ্ধাৰ কৰিছে চকৰি ফেটি সাপডাল। বঙাইগাঁৱৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গেৰুকাবাৰীত পথ দুৰ্ঘটনা। 2 জৰুৰীকালীন সেৱাৰ এম্বুলেন্স দুৰ্ঘটনাগ্ৰস্ত। 2 এম্বুলেন্সৰ দুৰ্ঘটনাত পতিত হয় একে সময়ছোৱাত। গহপুৰ কুহিমাৰীত পথৰ দুৰৱস্থাত উত্তিষ্ঠ হৈ পৰিছে ৰাইজ। বোকাময় হৈ পৰিছে সমগ্ৰ পথ। বহু বছৰৰ হ'ল পথটি নিৰ্মাণ নোহোৱাত ৰাইজে দুৰ্ভোগ ভুগিবলগীয়া হৈছে। ৰঙিয়াত ৰাষ্ট্ৰীয় বজৰং দলৰ উত্তাল প্ৰতিবাদ। হিন্দু নাবালিকাক ধৰ্ষণ কৰি হত্যাৰ চেষ্টা চলোৱা কাৰ্যক লৈ প্ৰতিবাদ। ধৰ্ষণকাৰীক ফাঁচি দিয়া দাবী তুলি ৰঙিয়া ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰা হয়। এজাক বৰষুণতে গোলাঘাট নগৰৰ বিভিন্ন ৱাৰ্ডৰ সৃষ্টি হ'ল কৃত্ৰিম বান। হাৰাসাৰ বৰষুণৰ ফলত গোলাঘাট নগৰত কৃত্ৰিম বানৰ সৃষ্টি হৈছে শনিবাৰে। শান্তিপুৰ, নপুৰ, হিন্দী স্কুল ৰোড, তপন নগৰকে ধৰি কেইবাটাও স্থানত কৃত্ৰিম বানৰ সৃষ্টি হৈছে।
বেঙ্গালুরুর অসমলে আহতে নিরুদেশ অসমের যুবক আট মাস পূর্বে বেঙ্গালুরুত কাম করবলে গেছিল দবকার এজন যুবক রৌয়ার পারর জামাল উদ্দিন নামের যুবকজনের এতালে সন্ধান পো নাই ঘরলে আসবলে ন আগস্টর রেলত উঠার পিছর সন্ধানহীন হয়ে আছে বোকাখাটত নয়নাভিরাম দৃষ্টিনন্দন এক পরিবেশত বন্দী হল কেমেরাত বোকাখাটর মহুরা পথারত জাক জাক বগুলিয়ে দৃষ্টি আকর্ষণ করেছে পাতরুয়া কামরূপর কছারী পথার গাঁত কুলাঙ্গার পুত্রর অত্যাচার মাতৃক নিজেও পুত্রর অত্যাচারত থাকিব নোৱাৰি ষাঠি উঠৰ বৃদ্ধা ওলাই আহিল ঘর এৰি মুকলি আকাশৰ তলতে দিন কটাইছে বৃদ্ধা মাতৃ এপিডিচিএলৰ বিৰুদ্ধে কলিয়াবৰত দুর্নীতির অভিযোগ বিদ্যুতৰ খুঁটা পুতাৰ নামত কোটি কোটি টকা লুণ্ঠনৰ অভিযোগ কলিয়াবৰত বহিৰাজ্যৰ ঠিকাদাৰী প্ৰতিষ্ঠানে বিভাগীয় নক্সা আৰু প্ৰাক কলনক জলাঞ্জলি দি কৰিছে কাম শিবসাগৰত আই ই ডি স্থাপনৰ জড়িত মূল অভিযুক্ত বিতুল বৰুৱাক লৈ আৰক্ষীৰ অভিযান স্বাধীনতা দিৱসৰ দিনা শিবসাগৰ উদ্ধাৰ হৈছিল দুটাকৈ আই ই ডি 18 আগষ্টত চৰাইদেউৰ মথুৰাপুৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল বিতুল বৰুৱাক গোৱালপাৰা ৰংজুলিৰ ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী আল্ট্ৰাবাছে মহতিয়াল এখন ৱেগনাৰ বাহন আৰু এখন হাইড্ৰা বাহন বাছ আৰু হাইড্ৰা বাহনখন দ খাৱৈত পৰি যায় দুৰ্ঘটনাৰ ফলত খিলঞ্জীয়াৰ অধিকাৰ ৰক্ষাৰ স্বাৰ্থত সোণাপুৰত ৰাইজৰ প্ৰতিবাদ ব্যাপক হাৰত মোতায়েন আৰক্ষী অৰ্ধসামৰিক বাহিনী ডিমৰীয়াৰ জনজাতীয় আবেষ্টনীৰ ভূমিত সন্দেহজনক লোকৰ অনুপ্ৰৱেশৰ অভিযোগ মাতৃঘাটী সংঘৰ্ষৰ পিছতে বাংলাদেশত বানৰ ভয়াৱহ তাণ্ডৱ বাংলাদেশৰ দক্ষিণ পূব অঞ্চলৰ জিলাসমূহ ভয়ানক বানৰ কবলত পৰিছে ঘৰ দুৱাৰ কৃষিপথাৰ সকলো পানীত বুৰ গৈছে বাংলাদেশৰ চট্টগ্ৰাম কুমিল্লা নুয়াখালী চিলেট মৌলবী বজাৰ ব্ৰাহ্মণবাৰীয়া লক্ষীপুৰ খাগড়াচাৰী কক্স বজাৰকে ধৰি কেইবাটাও অঞ্চলত এতিয়া বানৰ কবলত পৰিছে বাংলাদেশ চৰকাৰ দুৰ্যোগ প্ৰশমন বিভাগে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে এই পৰ্যন্ত বহু লোক বানপীড়িত অঞ্চলতে আবদ্ধ হৈ আছে লাখ লাখ লোকৰ নাজল নাথৰ অৱস্থাৰ সৃষ্টি হৈছে সংখ্যালঘুৰ নামত কেৱল মুছলমানক সাহায্য দিব চৰকাৰে বংগীয় মূলৰ সংখ্যালঘুৰ প্ৰতি আকস্মত দৰৱ জন্মিছে অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ সৰুসজা ষ্টেডিয়ামত উখল মাখল পৰিৱেশ নেশ্যনেল স্কুল গেমছৰ বাবে চলি আছে খেলুৱৈৰ নিৰ্বাচন 16 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰলৈ চলিব নিৰ্বাচন নুমলীগড়ৰ নিশা অহা এজাক বতাহ ধুমুহাই তাণ্ডৱৰ সৃষ্টি কৰিছে ধুমুহাৰ ফলত বকলিয়াল জেকচন বুঢ়াগোহাঁই খাট কালিয়নী দচুক আদিত বিস্তৰ ক্ষতিসাধন হৈছে মিজোৰামত জব্দ হৈছে বৃহৎ পৰিমাণৰ 1,00,000 নিযুক্ত টেবলেট আৰক্ষীয়ে চলোৱা অভিযানত শনিবাৰে পুৱা জব্দ হয় নিচাযুক্ত টেবলেটখিনি ডিব্ৰুগড় মালিপট্টিত ফুটপাথৰ কাষত ভয়ংকৰ পথ দুৰ্ঘটনা নিশা হোৱা পথ দুৰ্ঘটনাত মৃত্যু এজনৰ ৰেলিঙৰ লোহা ডিঙি সোমাই গ'ল এজন পথাচাৰী পদপথৰ কাষত ৰাখি থোৱা ট্ৰাকৰ ওপৰত বাগৰি পৰিছিল লোকজন নৱগা সামূহিক চিকিৎসালয়ৰ গাণনিক মহম্মদ ইমদাদ চান্দক বদলি কোটি টকীয়া আয়ুষ্মান কেলেংকাৰীৰ নাম সাঙু খাইছিল গাণনিক মহম্মদ ইমদাদ চান্দৰ মগধৰ মহাপুৰুষ মাধৱদেৱৰ গুৰুজনাৰ তিৰুভাৱ তিথি পালন খতৰা সত্ৰত দৰঙৰ ঐতিহাসিক খতৰা সত্ৰত পুৱাৰে পৰা আধ্যাত্মিক পৰিৱেশ দেখিবলৈ পোৱা গ'ল মহাপুৰুষজনাৰ তিৰুভাৱ তিথি উপলক্ষে পুৱাৰে পৰা নাম প্ৰসংগ কৰে ভকতসকলে ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পৰা নাই মুখ্যমন্ত্ৰীয়ে স্বাধীনতা দিৱস আৰু ঢিংকানো উদঙাই দিছে গৃহ বিভাগৰ ব্যৰ্থতাৰ কথা ফাইট এগেইনষ্ট জাষ্টিছ নামৰ সংগঠনটোৰ অভিযোগ ৰহা ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাক লৈ প্ৰতিক্ৰিয়া ৰাইজৰ ৰহাৰ গড়মাৰীত খহি গৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ গাৰ্ডৱাল ৰাষ্ট্ৰীয় ঘাইপথটো ৰেচুৱা বিধ্বস্ত হোৱাৰ পিছতো খবৰ নাই ঘাইপথ প্ৰাধিকৰণৰ ইয়াৰ বিপৰীতে টোল গেটত প্ৰতিদিনেই সংগ্ৰহ কৰি আহিছে টোল কৰ কোচ ৰাজবংশীৰ প্ৰতিবাদত উত্তাল মহানগৰীৰ সচলৰ ধৰ্ণাস্থলী পৃথক কমতাপুৰ ৰাজ্য কোচ ৰাজবংশী জনগোষ্ঠীক জনজাতিকৰণকে ধৰি কেইবাটাও দাবীত প্ৰতিবাদী কাৰ্যসূচী নলবাৰীৰ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ 428 সংখ্যক তিৰুভাৱ তিথি পালন নলবাৰীৰ পিপলিবৰী ৰাজহুৱা নামঘৰতো নাম কীৰ্তনৰ আনুষ্ঠানেৰে পালন কৰা হৈছে মাধৱদেৱ গুৰুজনাৰ তিৰুভাৱ তিথি বঙাইগাঁও ৰাজপথত অসম মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰৰ নেতৃত্বত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে দাহ কৰিলে মুখ্যমন্ত্ৰী আৰু শক্তিমন্ত্ৰী নন্দিতা গাৰুচাৰ পুতলিকা ঢিং ধৰ্ষণকাণ্ডৰ বিৰুদ্ধে দবকাৰ চাংমাইজিত উত্তাল প্ৰতিবাদ আমচু আৰু স্থানীয় পাৰ্টনাৰ্ছ ক্লাবৰ আহ্বানত ওলাই আহিল বহু লোক ঢিঙৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত হোৱা মহিলাৰ যৌন নিৰ্যাতন তথা ধৰ্ষণৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ গোচাইগাঁও 2 কিশোৰীক খুচলাই নিয়া 3জনক আটক কৰাৰ পিছতে উত্তপ্ত পৰিস্থিতি ঘটনা অনুসৰি 2 কিশোৰীক চৌতাৰা গাঁৱৰ পৰা 8জনীয়া দুৰ্বৃত্তৰ দলে পথৰ পৰা নিশা উঠাই লৈ যায় পুৱাৰ ভাগত 2 কিশোৰীক প্ৰায় 12 কিলোমিটাৰ নিলগত উদ্ধাৰ কৰে স্থানীয় ৰাইজে যোৰহাটত পথ সুৰক্ষাৰ আইনী সজাগতা অনুষ্ঠান গৌৰী কিৰণ চমুকৈ জি ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত সজাগতামূলক অনুষ্ঠানত অংশগ্ৰহণ কৰে ন্যায়াধীশ প্ৰাৰ্থী ফৈকে অনুষ্ঠানত উপস্থিত থাকে যোৰহাট জিলা আয়ুক্ত মিয়া মুছলমানক 7 দিনৰ ভিতৰত উজনি অসম ত্যাগ কৰিবলৈ হুংকাৰ টাই আহোম যুৱ পৰিষদৰ মিয়া মুছলমানৰ কৰ্মক্ষেত্ৰত নিয়োগ কৰা লোকে উজনি অসমৰ পৰা 7 দিনৰ ভিতৰত বহিষ্কাৰ কৰিবলৈ দাবী টাইপাৰ উজনি অসম ত্যাগ নকৰিলে টাইপাই বলপূৰ্বক পদক্ষেপ গ্ৰহণ কৰাৰ হুংকাৰ হিংকাণ্ডৰ গৰিহণা জনাই দোষী কঠোৰতম শাস্তি দিবলৈ আহ্বান টাইপাৰ আনহাতে উজনি অসমত মিয়াসকলক প্ৰশ্ৰয় নিদিবলৈ সকলোকে আহ্বান জনাইছে টাইপাই চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ডতো মিয়াসকলক প্ৰৱেশত বাধা আৰোপ
হরিনামৰ ধনীৰে মুখৰিত বটদ্ৰৱা থান বটদ্ৰৱা থানত ধৰ্মীয় পৰম্পৰাৰে তিথিৰ আয়োজন দুদিনীয়া কাৰ্যসূচীৰে পালন মাধৱদেৱৰ তিৰুভাৱ তিথিৰে সংগতি ৰাখি অনুষ্ঠিত কৰা হয় ভিন্ন অনুষ্ঠান বিপুল পূজাৰীৰ কামনাৰ বলি দহ বছৰীয়া নাবালিকা খনসিং ৰংহাং নামৰ পূজাৰীটোৱে সংঘটিত কৰিছে নিকৃষ্ট কাণ্ড নাবালিকাগৰাকীৰ অভিভাৱকক সমগ্ৰ ঘটনা জনোৱাত পোহৰলৈ আহে সমগ্ৰ ঘটনা নগৰ ঢিঙত ছাত্ৰীক দলাবদ্ধ ধৰ্ষণ কৰা কাণ্ডৰ বিৰুদ্ধে শিৱসাগৰত ৰাইজৰ প্ৰতিবাদ শিৱসাগৰ দৌলমুখ চাৰিআলিত ৰাইজে মানৱ শৃংখল গঢ়ি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে মুখ্যমন্ত্ৰী শিলচৰ থকা সময়তে স্মাৰ্ট মিটাৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ শিলচৰ চহৰৰ ক্ষুদিৰাম মূৰ্তিৰ তলত কংগ্ৰেছৰ অৱস্থান সন্মুখত প্ৰতিবাদৰ সময়ছোৱাত প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত হতাহতি কেইবাগৰাকীও প্ৰতিবাদকাৰীক আটক আৰক্ষীয়ে কামপুৰত অনুষ্ঠিত হ'ব লগা আমন্ত্ৰণমূলক প্ৰাইজ মানি ফুটবলক লৈ কামপুৰত ক্ৰীড়া সন্থাৰ সংবাদমেল 25 আগষ্টৰ পৰা আৰম্ভ হ'বলগীয়া প্ৰতিযোগিতাখনত 16টা ফুটবল দলে অংশগ্ৰহণ কৰিব সাঁথৰ জুবিন গাৰ্গলৈ ইউ এছ টি এমৰ সন্মান বিশ্ববিদ্যালয়খনে জুবিন গাৰ্গলৈ আগবঢ়াইছে সন্মানীয় ডি লিট সন্মান সংগীত জগতলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে এই সন্মান গুৱাহাটী মহানগৰীৰ অব্যাহত চিলনিচোৰৰ সন্দৰ্ভত প্ৰাতৰ্ভ্ৰমণলৈ যোৱা মহিলাৰ ডিঙিৰ পৰা চিলনিচোৰে চপিয়াই নিলে সোণৰ চিং অসম জাতীয় পৰিষদৰ নলবাৰী জিলা সমিতিৰ পুনৰ গঠন বিশিষ্ট সমাজসেৱী নগেন ডেকা সভাপতিৰ দায়িত্ব মিঠাই খোৱাই গামোচা পিন্ধা সভাপতি নগেন ডেকাক আদৰণি দলীয় নেতাকৰ্মী কামপুৰ বুকলুঙত চোৰৰ সন্ত্ৰাস অট' লৈ দিনদুপৰতে ছাগলী চুৰ কৰিবলৈ আহি ধৰা পৰিল দুটা ছাগলী চুৰ স্থানীয় ৰাইজে উত্তম মধ্যম দি পঠিয়াতলি আৰক্ষীক গতালে দুই চিলনি চোৰক ভিনৰ ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে বাক্সাৰ গোবৰধনাত আমচুৰ প্ৰতিবাদ হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ ধৰ্ষণকাৰীক ফাঁচি দিয়ক বিজেপি চৰকাৰ হাই হাই অসম চৰকাৰ হাই হাই আদি শ্লোগান দি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে আমচু কৰ্মীয়ে হাৱাই অধিষ্ঠিত বিজেপি দলৰ ভেটি সুদৃঢ়কৰণৰ লক্ষ্যৰে সদস্যতা অভিযান 2024 শনিবাৰে ৰঙিয়াৰ উত্তৰ কামৰূপ জিলাৰ ভিত্তিত অনুষ্ঠিত কৰা হয় কৰ্মশালা ৰঙিয়াৰ ঐতিহাসিক হৰদত্ত বীৰদত্ত ভৱনৰ প্ৰেক্ষাগৃহত এই কৰ্মশালা অনুষ্ঠিত হয় আৰু ইয়াৰ লগতে সামৰিছোঁ দুটা সংবাদ নমস্কাৰ My tongue still not.